নমস্কাৰ বন্ধু বান্ধৱসকল মোৰ চেনেল কুইন অফ ব্লগাৰৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে বুলি তো আজিৰ ভিডিঅ'টো হৈছে এটা হল ভিডিঅ' এটো মোৰ প্ৰথমটো হল ভিডিঅ' ভাবিলোঁ ঠাণ্ডা দিন যেহেতু তো ঠাণ্ডা দিনত ওয়্যাৰ কৰিব পৰা কিছুমান ড্ৰেছ আপোনালোকৰ আগত আনো বুলি তো লৈ আহিছোঁ আজি ভিডিঅ'টো তো যোনে যোনে মোৰ ভিডিঅ'বোৰ চাই তো সাবস্ক্রাইব কৰা নাই তেওঁলোকক ক'ব বিচাৰিছো যে যদি মোৰ ভিডিও ভাল লাগিছে আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি ল'ব পাৰে বুলি আৰু কাষত থকা বেল যোনে যোনে চেনেলটো সাবস্ক্রাইব কৰা নাই হেবোৰেও আৰু যোনে যোনে নতুনকে চাইছে মোৰ ভিডিওবোৰ যদি ভাল পায় আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু কাষত থকা বেল বাটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যদি এই ভিডিওটো চাই আপোনালোকৰ ভাল লাগিছে তেন্তে লগতে লাইক আৰু কমেন্ট কৰিবলৈও নাপাহৰিব তো বলক আজি ভিডিওটোলে তো আজি যোনটো প্ৰথমটো ড্ৰেছ তো হেতু মই দেখাবলৈ গৈ আছো আপোনালোকৰ আগত তো সক আজি এই পাৰ্সেলটো আহিছে তো মই ভাবিলো আজি এই ভিডিওটো বনাও যাতে আপোনালোকে কেনেকৈ আহিছে মানে প্ৰথমৰ পৰা আনবক্সিংৰ পৰা আৰম্ভ কৰি গুটেই ড্ৰেছটো আপোনালোকক দেখাব পাৰিম ভালকে কেনেকুৱা কোৱালিটিৰ কেনেকুৱা ধৰণৰ আহে আপোনালোকে কিনিব পাৰিব নে নোৱাৰিব তাৰ বাবে মই এটো সক এনেকে আৰবানিকৰ পৰা লৈছিলো মই এটো ইয়াত আছে দুজোৰ ড্ৰেছ মই দুজোৰ একেলগতে অৰ্ডাৰ কৰিছিলো একেলগতে পঠিয়াইছে দেখিছে সব পিনে ধুনিয়াকে তো খুলো এতিয়া মই আৰবানিকৰ বহুত বস্তু ট্ৰাই কৰিছো কাপোৰ ভাল পাইছো আজিলৈকে মই মানে বেয়া মানে পোৱা নাই যিমানখিনি অৰ্ডাৰ কৰিছো সব ভালে আহিছে কিন্তু কেতিয়াবা সাইজটো ডাঙৰ সৰু হৈ যায় বাকি কাপোৰ ঠিক থাকে ইয়া দেখিছে এনেকে খুলিলে প্ৰথম জোৰ এইজোৰ আৰু সেকেন্ড জোৰ আছে এইজোৰ বলক এতিয়া কি অৰ্ডাৰ কৰিছিল আপোনালোকক দেখাম তো তাৰ পিছত এনেকুৱা পেকেটত পঠিয়াইছে প্ৰথম এইটো উঠাই দিওঁ মই হাতত তো এইটো দেখাম এজোৰ ঠাণ্ডাত পিন্ধা জাম্পছুট তো মই ঘৰত পিন্ধিবৰ কাৰণে অৰ্ডাৰ কৰিছো ব্ল্যাক কালাৰ দেখিছে এটো ইয়াৰ টুপি কোমল আছে বহুত কাপোৰটো আৰু গৰম হ'ব কাৰণ মই এনেকুৱা এটা পিন্ধিছো এটা সিং এপিনৰ পৰা পিন্ধিব লাগিব চাগে তো প্ৰথমটো হৈছে এইটো তো মই পিন্ধিও দেখাম আপোনালোকক চাই থাকক তলত এইটো তো এইটো হৈছে প্ৰথমটো ড্ৰেছ এইটো এটা জাম্পছুট হয় তো ট্ৰাই কৰি দেখাম একেবাৰে শেষত আপোনালোকে চাই থাকক ভিডিওটো তো সেকেন্ড জোৰ হৈছে এইটো তো এইজোৰ ঠাণ্ডাত পিন্ধিবৰ বাবে ভাল হ'ব মই কৈছোৱে গৰম হয় এইবোৰ তেনেকুৱা পেকেজিঙত আহিছে এইটো হৈছে ইয়াৰ পেন্ট দেখিছে এইটো হৈছে পেন্টটো তাৰ পিছত ওপৰত তাৰ তলত এইটো টপ ক্ৰপ টপ টাইপ দেখিছে ইয়াৰ ওপৰত পিন্ধিবটো লাগিব ঠাণ্ডাত তো এইটো বহুত ধুনীয়া তাৰ প্ৰাইস হৈছে সেকেন্ড জোৰ যোনজোৰ মই
আৰবানিকৰ পৰা লৈছোঁ দেখিছিলে এতিয়া বক্সটো খুলিছিলোঁ এই দুযোৰে আহিছে আৰু তাৰ আগত মই কেইদিনমানৰ আগত এটা অৰ্ডাৰ কৰিছিলোঁ সেইটো মই পিন্ধি থাকোঁ ভিডিঅ'ত আপোনালোকে মোৰ ভিডিঅ'বোৰ যদি চাই দেখিছে তো সেইটো পিংকত এটা এইটো থাৰ্ডটো মই এইটো পিন্ধিলোঁ বহুত আৰু গৰম লাগে তো সেইকাৰণে মই আৰু দুযোৰ অৰ্ডাৰ কৰিছোঁ একে সেম কাপোৰৰ এনেকুৱা টাইপত এইটো পিংক কালাৰ এইটো পিন্ধা দেখিছে চাগে আপোনালোকে এইটো ইয়াৰ টুপিটো কিন্তু বহুত ডাঙৰ কাণ দুখনো আছে ইয়াত এইটো পিংক আৰু হোৱাইটত তো বহুত ধুনীয়া আজিৰ ভিডিঅ'টোত আপোনালোকক মই তিনিযোৰ গৰম কাপোৰ দেখুৱালোঁ যোনকেইযোৰ ঠাণ্ডা দিনত পিন্ধিবলৈ বহুত ভাল হ'ব আৰু গৰম হ'ব তো আশা কৰোঁ আপোনালোকে ড্ৰেছ কেইযোৰ ভাল পালে বুলি যদি ভাল পায় কমেণ্ট কৰি জনাব আৰু বিশেষকৈ ছোৱালীবোৰেতো এনেও কিছুমান ধুনীয়া ধুনীয়া কাপোৰ বিচাৰি ফুৰে তো ক'ত পাম ক'ত নেপাম একদম পুৰা শ্বপিং এপ অপেন কৰি মিন্ট্ৰাত যাব এবাৰ মিছত যাব একেবাৰে কম দামত মিছো নিচিনা কম দামততো নাপায় কিন্তু এটা ধুনীয়া দামত আপোনালোকে ধুনীয়া ধুনীয়া কাপোৰ কিছুমান ইয়াত অৰ্ডাৰ কৰিব পাৰে আৰু বিশেষকৈ আজিলৈকে মই যিমানকেইটা অৰ্ডাৰ কৰিছোঁ কাপোৰ গোটেইকেইটাই ভাল আহিছে তো আপোনালোকক মই মানে ক'ব বিচাৰিছোঁ যে আপোনালোকে যদি কিনিব বিচাৰে তেন্তে আপোনালোকে ধুনীয়াকৈ ল'ব পাৰে কোনো চিন্তা কৰিবলগীয়া কথা নাই আপোনালোকে পেকেজিঙো দেখিলে কিমান ভালকৈ পঠিয়াইছে তো আপোনালোকক সেইকাৰণে মই গোটেই মানে পাৰ্চেলটো অহাৰ লগে লগে আজি ভাবিলোঁ যে এইটো ভিডিঅ' মানে প্ৰথমৰ পৰা একদম আনবক্সিং কৰি দেখাই দিওঁ কেনেকৈ পঠিয়াইছে যাতে যোনে কিছুমানেতো কৰিছে কিন্তু যোনে আজিলৈকে আৰবানিকৰ পৰা অৰ্ডাৰ কৰা নাই তেখেতসকলে মানে গম পাব যে অৰ্ডাৰ কৰিব পৰা যায় ভাল আহে তো কিছুমান আমাৰো চিন্তা থাকে ন যেনেকৈ এইটো ইয়াত অৰ্ডাৰ কৰিছোঁ কাপোৰটো বা কেনেকুৱা আহে কিছুমানে কয় যে অনলাইনৰ কাপোৰ ইমান ঠিক নাথাকে বুলি সেইকাৰণে মই বিশেষকৈ ভাবিলোঁ যে আজি প্ৰথমৰ পৰা দেখা যায় আৰু আজি যদি ভিডিঅ'টো ভাল পালে আপোনালোকে তেন্তে নেক্সট আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আনিম কমেণ্টত জনাব তো এইযোৰ হৈছে মোৰ প্ৰথমযোৰ জাম্পছুট যোনযোৰ আপোনালোকে দেখিব পাৰিছে এই ভিডিঅ'টোত কেনেকুৱা লাগিছে আপোনালোকে নিজেও চাব পাৰিছে মোৰ পৰাতো বহুত ধুনীয়া হয় কাপোৰ কোৱালিটি চব ফালৰ পৰা ভাল এইযোৰ হৈছে অন্য এযোৰ কাপোৰ যোনযোৰ বিশেষকৈ মোৰ তিনিওযোৰৰ ভিতৰত এযোৰ বিশেষকৈ বেছি ভাল লাগিছে তো আপোনালোককো দেখুৱাইছোঁ চাওক